ଆପଣ ପସନ୍ଦ କରୁଥିବା କୌଣସି ସ୍ତ୍ରୀ ହୁଅନ୍ତୁ ଅଥବା ଝିଅ ତାଙ୍କର ସାମ୍ନାକୁ ଏହି କାଠ ସହ ଥରେ ଚାଲିଯାଆନ୍ତୁ ତାଙ୍କ ସହ ଆପଣଙ୍କର କୌଣସି ବାର୍ତ୍ତାଳାପ ହୁଁ କି ଚୁଁ ରାମ କି ବିଷ୍ଣୁ କିଛି କହିବାର ଆବଶ୍ୟକ ନାହିଁ କେବଳ ତାଙ୍କର ସାମ୍ନା ସାମ୍ନି ହୁଅନ୍ତୁ ଏବଂ ତାଙ୍କର ପ୍ରତିକ୍ରିୟାକୁ ଲକ୍ଷ୍ୟ କରନ୍ତୁ ସେଠାରେ ଉପସ୍ଥିତ ରହିକରି ଆପଣ ଆଠ ଗୋଟିଏ ନିଶ୍ୱାସ ନେଇକରି ସେ ସ୍ଥାନକୁ ପରିତ୍ୟାଗ କରିବା ପାଇଁ ଚେଷ୍ଟା କରନ୍ତୁ ଏବଂ ଏହି ସମୟରେ ଆକସ୍ମିକ ଭାବରେ କିଛି ଏଭଳି ଚମତ୍କାର ମ୍ୟାଜିକ୍ ତନ୍ତ୍ର ସମୂହନ ପ୍ରକ୍ରିୟା ଜାଗି ଉଠିବ ଯାଦ୍ଵାରା କି সেই নিজক নিয়ন্ত্ৰণ কৰি পাৰিব নাহি আপোনাক নিশ্চিতভাৱে পথৰু ডাকিব লভ প্ৰপ'জ কৰিব আপোনাৰ দৰ্শন মাত্ৰকে হিচাপে প্ৰেম ভাৱপন্ন হৈ উঠিব কাম ভাৱপন্ন হৈ উঠিব যে ভাৱে কোনো পুৰুষ কোনো নাৰী জাতিক এই উপায় আকৃষ্ট কৰি পাৰিব সেইভাৱ ভাৱে যদি কৌশল নাৰী মধ্য কৌশল পুৰুষ বন্ধুক প্ৰাাপ্ত কৰি পাৰিব এই কৌশল মন্ত্ৰুক্ত চমৎকাৰ নুহে বৰং এই শক্তিশালী কাঠৰ তীৱ তন্ত্ৰুক্তোহন চমৎকাৰ আপোনাৰ ইয়াত যে ভাৱে নিজৰ প্ৰেম প্ৰণয় কামনা উদ্দেশ্যৰে ব্যৱহাৰ কৰি পাৰিব সেইভাৱ ভাৱেৰে অন্য় যে কোনো অৰ্থৰে মাহাৰ কৰি পাৰিব যদি আপোনাৰ এই কাঠসহ জনগহলী ভিড ভিতৰৰে ঠিয় হুঁহি তে ইয়াৰ মত্বু সেই সময় হি আপোনাৰ বুজি পাৰিব দৃষ্টি আপোনাৰ পাৰিব আপোনাৰ পাখু আচিকি আপোনাৰ মিছা চাহি এক স্বতন্ত্ৰ নিৰাপণ হি আপোনাৰ বাৰি হৈ পাৰিব এই চমৎকাৰ কাঠটি মই আজি আপোনালোকৰ কল্যাণাৰ্থ এই ভিডিঅ'ৰে শেয়াৰ কৰোঁ ভিডিঅ'টো ধ্যান সহকাৰে শেষ পৰ্যন্ত দেখন্তু ଯଦି ଆପଣ ପ୍ରେମ ପ୍ରଣୟ ବିବାହକୁ ନେଇକରି ଗଭୀର ଚିନ୍ତିତ ଅବସ୍ଥାରେ ଅଛନ୍ତି ଆପଣଙ୍କୁ କେହି ଭଲ ପାଉନାହାନ୍ତି କିମ୍ବା ଆପଣଙ୍କର କୌଣସି ସ୍ଥାନରେ ପ୍ରେମ ସମ୍ପର୍କ ଚାଲୁଥିଲା କୌଣସି ନା କୌଣସି କାରଣରୁ ତା ବ୍ରେକଅପ୍ରେ ପରିଣତ ହୋଇଛି ଦେଖିବେ ସେ ସବୁର ଏକ ସୁନ୍ଦର ସମାଧାନ ଘଟିବ ଆପଣଙ୍କ ନୂତନ ସ୍ନେହପ୍ରେମ ସମ୍ପର୍କ ଯେଭଳି ଭାବରେ ଜାଗି ଉଠିବ ସେହିଭଳି ଭାବରେ ପୁରାତନ ବ୍ରେକଅପ୍ ସମସ୍ୟାର ମଧ୍ୟ ସୁନ୍ଦର ସମାଧାନ ଘଟିବ ଏବଂ ଆପଣ ସର୍ବକ୍ଷେତ୍ରରେ ସର୍ବ ବିଜୟୀ ହେବେ ଯେହେତୁ ଏହି କାଠର ଆପଣଙ୍କ ତନ୍ତ୍ର ସମୋହନ ଶକ୍ତି ସର୍ବାଧିକ ଅଟେ আপনার যোনু এই কাঠ সহ যাবে সে স্থানের ভুয়েসি প্রশংসা পাইবে এক উচ্চ স্থান অধিকার করবে এবং সমস্ত প্রিয় ভাজন হয়ে পে তবে এই কাঠটি কোণ তা কিভাবে আপনার মানে ব্যবহার করবে এ উপরে সম্পূর্ণ বিশ্লেষণ এই ক্ষুদ্র ভিডিও মাধ্যমে আপনার কল্যাণে সেয়ার করছি শেষ পর্যন্ত ধ্যান সহকার দেখুন এবং যদি এইভাবে কন্টেন্ট্র আপনার রুচি রয়েছে চ্যানেল প্রথমবার আসছেন তবে চ্যানেল লাল কলর সবসক্রাইব বটন ক্লিক করে বেল আইকন ক্লিক করে এবং অল নোটিফিকেশন উপরে ক্লিক করে চ্যানেলটিকে সবস্রাইব করে নিউকে ଆମେ ଯେତେବେଳେ ମଧ୍ୟ ଆପଣମାନଙ୍କ ସେବାରେ ଏଇଭଳି ତନ୍ତ୍ରମନ୍ତ୍ର ଭିଡ଼ିଓ ଅପଲୋଡ଼୍ କରିବୁ ତା'ର ସର୍ବପ୍ରଥମ ନୋଟିଫିକେସନ୍ ଆପଣଙ୍କ ପାଖରେ ପହଞ୍ଚିବ ଏବଂ ସେସବୁକୁ ଆପଣମାନେ ସର୍ବାଧିକ ଦେଖିକରି କିଛି ଜ୍ଞାନ ଆହରଣ କରିପାରିବେ ତେବେ ଫ୍ରେଣ୍ଡସ୍ ଏବେ ସେ ନଜର ପକାଇବା ଏହି ଶକ୍ତିଶାଳୀ କାଠ ଯାହାକୁ କି ଆପଣମାନେ ଯେତେବେଳେ ନିଜ ସଙ୍ଗରେ ନେଇକରି କୌଣସି ସ୍ତ୍ରୀ ଅଥବା ଝିଅଙ୍କ ସାମ୍ନାକୁ ଯାଉଛନ୍ତି ତାଙ୍କ ସହ ଆପଣଙ୍କର କୌଣସି ବାର୍ତ୍ତାଳାପ ଘଟୁ କି ନଘଟୁ ସେ ଆପଣଙ୍କର ଦର୍ଶନ ମାତ୍ରକେ ହିଁ ପ୍ରେମ ଭାବାପନ୍ନ ହୋଇ ଉଠିବେ କାମ ଭାବାପନ୍ନ ହୋଇଉଠିବେ ଯଦି ଆପଣଙ୍କର ଆଗରୁ ତାଙ୍କ ସହ ଭଲ ସମ୍ପର୍କ ଥିଲା কৌণি ন কৌশি কাৰণত তাহাঁ ব্ৰেক অপ সমস্যাৰেণত হৈ দেখিব সেই সময়ৰে হিচাপে সমস্ত পথ কথা ভুলিকিৰি আপোন সম্পৰ্কিত হ'ব কি যদি নূতভাৱে আপোনাৰ ক'ৰবাত স্নেহ সম্পৰ্ক চাহ সেই সময়ত চমৎকাৰ ঢংগৰে সংগঠিত হ'ব কেৱল এই কাঠসহ তৰমনা চামনি হ'বা হি যথেষ্ট হৈ থাকে কৌণি কথা বাৰ্তা বাক্য বিনিময়ৰ আৱশ্যক নাই আপোনাৰ সঠাই উপস্থিত ৰহ কৰি মাত্ৰ আঠ গোটেই নিশ্বাসকি যেতিয়া সেইত্যাগ কৰিব আপোনালোক সেই স্থান ছাডিবাৰ উপৰান্তে হি ସେ ଆପଣଙ୍କୁ ପଛରୁ ଡାକିବେ ଲଭ୍ ପ୍ରପୋଜ୍ କରିବେ ଏହା ଧ୍ରୁବ ସତ୍ୟ କସ୍ମିନ୍ କାଳେ ଏହି କ୍ରିୟାଟି ବିଫଳ ହୋଇନାହିଁ ଏବଂ ଏହା କୌଣସି ମନ୍ତ୍ରପ୍ତ ଚମତ୍କାର ନୁହେଁ ବରଂ ଏହି ଶକ୍ତିଶାଳୀ କାଠିର ତୀବ୍ର ତନ୍ତୋପ୍ତ ସମ୍ମୋହନ ପ୍ରକ୍ରିୟା ତେବେ ଯେ କେବଳ ଆପଣମାନେ ଏହାକୁ ନେଇକରି ପ୍ରେମ ପ୍ରଣୟ ବିବାହ କ୍ଷେତ୍ରରେ ସଫଳ ହୋଇପାରିବେ ତାହା ନୁହେଁ ବରଂ ଯଦି ଆପଣମାନେ ଏହି କାଠିଟିକୁ ସବୁବେଳେ ନିଜ ପାଖାପାଖି ରଖନ୍ତି ଆପଣଙ୍କର ବ୍ୟକ୍ତିଗତ ଜୀବନରେ ମଧ୍ୟ ଆପଣ তীৱ সফলতা লাভ কৰী কৰ্মবোৰত হ' ব্যৱসায় বাণিজ্য হ'ব পৰিবাৰ মধ্য আপোনাৰ শ্ৰেষ্ঠতা বজাই ৰখিব হ' সামাজিক সাংস্কৃতিক ক্ষেত্ৰত কৌশি মধ্য উন্নতিমূলক কাৰ্যক্ৰমপাই হও আপোনাৰ যদি কাঠিটিটো পাখে পাখে ৰখিব এই বিধি মতে যে ভাৱে মই আপোনাৰ ভিডিঅ' ভিতৰত শেয়াৰ কৰিব যাওঁ তাৰপিছত দেখিব আপোনাৰ সমাজেৰে প্ৰত্যেক স্তৰৰে এক উচ্চস্থান অধিকাৰ কৰিব আপোনাৰ যিভাৱ ভাৱে লোকবল ৰ ধন বল ৰ তে সেইবাবে হি আপোনালোক জীৱনৰে সৰ্বপ্ৰকাৰ সম্পৰ্কৰে বিপৰ্যয় ঘটি থাকে ধনৰ বিপৰ্যয় ঘটি থাকে যেতিবা আপোনাৰ গ্ৰাহীক দুৰ্বল স্থিতিৰে গতি কৰু যদি আপোনাৰ জন্ম পত্ৰিকাৰে গ্ৰহ মানৰ দুিতি ৰোঁ বিশেষ কৰি ৰাহুগ্ৰহকৰ তে আপোনাৰ জীৱনৰে সম্পৰ্ক খণ্ডন হোৱাৰ তীৱ সূচনা দি থাকে আপোনাৰ ৰাহুগ্ৰহ ଆପଣଙ୍କର ଯେଉଁଭଳି ଭାବରେ ସମ୍ପର୍କ ପ୍ରତି ଦାୟୀ ହୋଇଥାନ୍ତି ସେହିଭଳି ଭାବରେ ଆପଣଙ୍କର ଆକସ୍ମିକ ଧନର ଉଦୟ ପାଇଁ ମଧ୍ୟ ଦାୟୀ ହୋଇଥାନ୍ତି ଆକସ୍ମିକ ଧନର ହ୍ରାସ ପାଇଁ ମଧ୍ୟ ଦାୟୀ ହୋଇଥାନ୍ତି ଏବଂ ଯେତେବେଳେ ରାହୁ ଗ୍ରହଙ୍କର ବିତ୍ପତ୍ତି ଆପଣମାନଙ୍କ ଜୀବନ ଉପରେ ପଡ଼ିଥାଏ ସେତେବେଳେ ଆପଣମାନଙ୍କର ସମ୍ପର୍କ ଯେଉଁଭଳି ଭାବରେ ଖଣ୍ଡନ ହୋଇଥାଏ ଯେଉଁଭଳି ଭାବରେ ପ୍ରିୟଜନମାନେ ଆପଣଙ୍କ ଠାରୁ ଦୂରେଇ ଯାଇଥାନ୍ତି ସେହିଭଳି ଭାବରେ ଆପଣଙ୍କର ଧନହାନି ମଧ୍ୟ ଘଟିଥାଏ এখন আপোনাৰ সামাজিক স্ৰোতৰু বাহি কৰি অসামাজিক আমি গতি কৰি থাকি নিশাগ্ৰস্তি থাকে অ তবে এই শক্তিশালী কাঠটি আপোনাৰ সেয়াৰ কৰোঁ এই আপোনালোকৰ ৰাহুগ্ৰহ এইভাৱ ভাৱে প্ৰীত কৰিব যা কি যদি আপোনাৰ কৌণি সম্পৰ্কৰে তিততা আছে সেই সম্পৰ্কৰে মধুৰতা নিশ্চিতভাৱে পৰিপূৰ্ণ হ'ব এটা আকস্মিক ধনৰ উদয় হৈ কৰি আপোনাৰ সৰ্বজনৰ প্ৰিয় ভাজন হৈ পাৰিব যদি আপোন কৌশি নিশাবুত্তি অভ্যাস ৰৈ তা এই উপায়ৰ খণ্ডন হ'ব আপোন এক ভাল মনোষ হৈকিৰি সমসৰে সুস্পৰ্ক ৰক্ষা কৰি এক উত্তম ব্যক্তি ভাৱে পৰিগণিত হ'ব আপোনালোকৰ সমাজে এক উচ্চস্থানৰ অধিকাৰী ব্যক্তিত্ব ভাৱেৰে পৰিগণত হ'ব তাৰপিছত আপোন মানৰ এই শক্তিশালী কাঠটি ক'ত তাক কেৱহ কলে কোনী অথবা ঝিয় আপোনাক দেখিব মাত্ৰ প্ৰেম ভাৱপন্ন হৈ উঠিব কাম ভাৱপন্ন হৈ কিছু নাৰী যদি চাহে কৌশল পুৰুষ বন্ধুক আকৰ্চিত কৰিব সেই উপায়েৰে সম্ভৱ কৰি পাৰিব নূত ভাৱে স্নেহ সম্পৰ্ক হ' কি ভাঙি যায় ব্ৰেকপ সমস্যু পুনৰুদ্ধাৰ কৰিব হওঁ সবু ক্ষেত্ৰত আপোনাৰ অপ্ৰতিদ্বন্দ্বী ৰ আপোনাৰ এই শক্তিশালী কাঠটিক আপোনাৰ নিজৰ পাখে থোৱা মাৰ্কেট যি আপোনাৰ পনচাৰী ভাই দোকান অঁ পোটি বনিয়াৰ দোকান অতি কি পূজা সামগ্ৰী দোকান অঁ সেই সোমবাৰ দিন ମାତ୍ରରୁ ପାଞ୍ଚରୁ ଦଶ ଗ୍ରାମ ହିସାବରେ ସଂଗ୍ରହ କରିବେ ଆପଣଙ୍କୁ ଅତି ବେଶୀରେ ପଡ଼ିପଡ଼ିକରି କୋଡ଼ିଏରୁ ପଚିଶ ଟଙ୍କା କିମ୍ବା ତିରିଶ ଟଙ୍କା ପଡ଼ିବ ଏହାକୁ ଆପଣମାନେ ସଂଗ୍ରହ କରିକିରି ଆଣିକିରି ତାର ଦୁଇ କଡ଼ରେ ଦୁଇ ଗୋଟି ଫୁଟା କରିକିରି ଡ୍ରିଲିଂ ମେସିନ୍ ସହାୟତାରେ ଆପଣ ସେଥିରେ ନୀଳସୂତାକୁ ଭର୍ତ୍ତି କରିକିରି ଆପଣଙ୍କ ପାଖରେ ଥିବା କୌଣସି ମହାଦେବ ମନ୍ଦିରକୁ ଯିବେ ସେଠାରେ ଶିବଲିଙ୍ଗ ଉପରେ ଏହାକୁ ଚଢ଼େଇକରି ଭକ୍ତିପୃତ ନୈବେଦ୍ୟ ଅର୍ଘ ଅର୍ପଣ କରି ଓମ୍ ନମ ଶିବାୟ ମନ୍ତ୍ରକୁ ମାନସିକ ଭାବେ ଉଚ୍ଚାରଣ କରିକିରି আপোনাৰ সৰ্বগ্ৰহৰিচিত খণ্ডন ৰাহকৰ গভীৰ অনুকম্পা এই সমস্ত যাচনা কৰি আপোনাৰ সেই মন্দিৰৰে যদি পুৰুষ দক্ষিণ বাহুৰে পিন্ধি নেবে নাৰী হৈছিলে বাম বাহুৰে পিন্ধি নেবেবে পৰৱৰ্তী চমৎকাৰক লক্ষ্য কৰোঁ আপোনাৰ ইভাৱ ভাৱে পিন্ধি নেবে সেই মুহূৰ্তৰ হি আপোনাৰ জীৱনৰে সমস্ত উন্নতিৰ দ্বাৰ উন্নীত হ'ব আপোনাক যিমধ্যৰ্শন কৰিব আপোনালোকৰ দৰ্শন মাত্ৰকে হি প্ৰেম ভাৱপন্ন হৈ উঠিব কৌণি প্ৰণয়কামনা উদ্দেশ্যৰে ঠাইলৈ কৌশল স্ত্ৰী অথবা ঝিয় আপোনাৰ দৰ্শন মাত্ৰকে হি কাম লাচাৰে জৰ্জৰিত হৈ উঠিব কৌশি নাৰীৰ যায় বাহ উদেশ্যৰে হওঁ কি কৌশি অন্য়দেশ্যৰে হওক কৌশল পুৰুষ বন্ধুক প্ৰাপ্ত কৰি তৰ অভি পৰিপূৰ্ণ কৰি পাৰিব আপোনালোকৰ এই শক্তিশালী কাঠিটিৰ এইভাৱ তীব্ৰ বাছনাযুক্ত গন্ধ ৰোঁ যদি আপোনালোকৰ গৃহ ৰখা আপোনালোকৰ গৃহটি এক দেৱপময় স্থান পাৰণত হৈ থাকে ইয়াৰ সুগন্ধিৰে আপোন গৃহৰে সৰ্বদেৱদেৱী অনুকম্পা বৰ্চিব লাগি থাকে আপোনৰ গৃহটি এক স্বতন্ত্ৰ গৃহ পৰিণত হৈ থাকে যে আপোনাৰ ইয়াক পিন্ধিকি কোনো সভা স্থলীক যিবা জনাঘলী স্থানক যিবোৰ চেণ্টৰ অফ আট্ৰশন হৈ যৃষ্টি আপোনাৰ কেন্দ্ৰীভূত হ'ব আপোনাৰ সৰ্বস্লান বিজয় লাভ কৰোঁ এই শক্তিশালী কাঠি হ'ল আপোনাৰ মালয়াগিৰি চন্দন কাঠ যাকি সমস্ত পূজা সামগ্ৰী দোকানৰে মিলিব পুটলি বণি পাখেৰে মিলিব পনসাৰী ভাই দোকানে মিলিব নাটিকি ভালকৈ মনে ৰখু মালয়গিৰি চন্দন কাঠ ইয়াক আপোনাৰ পাঁচ ৰু দশ গ্ৰাম সংগ্ৰহ কৰি যোন বিধি মতে চেয়াৰ কলি সেই বিধি মতে সংগ্ৰহ কৰি কেৱল ব্যৱহাৰ কৰোঁ কোনো বিশেষ বিধিবিধানৰ আৱশ্যক নাই কেৱল ইয়াক পিন্ধু আৰু চমৎকাৰু লক্ষ্য কৰোঁ যদি ভিডিঅ'টো আপোনাক ভাল লাগু ନିଶ୍ଚିତ ଭାବରେ ଏହାକୁ ଲାଇକ୍ କରିବେ ସାଙ୍ଗସାଥି ମନରେ ସେୟାର କରିବେ ଭିଡ଼ିଓର କ୍ଷୁଦ୍ର ପରିସର ମଧ୍ୟରୁ ମୋତେ ଏଇଟା ଯେ ବିଦାୟ ଦିଅନ୍ତୁ ପୁଣି ଆପଣମାନଙ୍କ ସହ ଦେଖାହେବା ଏହିଭଳି ଏକ ଶିକ୍ଷଣୀୟ ଭିଡ଼ିଓରେ ସେପର୍ଯ୍ୟନ୍ତ ଦର୍ଶକ ବନ୍ଧୁ ଆପଣମାନେ ସମସ୍ତେ ମଙ୍ଗଳମାନଙ୍କ କୃପାରୁ ଭଲରେ ଥାନ୍ତୁ ରହୁଛି